এনে কি খবৰ তোমালোকৰ? এতিয়া আমি পঢ়িম কেম এণ্ড ফলোৱাৰ। কেম এণ্ড ফলোৱাৰ প্ৰথম তোমালোকে আছে কেম মানে কি হয়তো জানা। কেম ইজ এ মেকানিকেল এলিমেণ্ট হুইচ ৰোটেটছ অৰ ৰেচিপ্ৰকেটছ এণ্ড গিভছ মোশ্যনছ টু ফলোৱাৰ, ডেট ইজ ৰেচিপ্ৰকেশ্যন অৰ অচিলেশ্যন। মানে ৰেচিপ্ৰকেশ্যনটো হ'ল ট্ৰেঞ্চলেশ্যন এণ্ড মোশ্যন, অচিলেশ্যনটো ৰোটেশ্যন এণ্ড মোশ্যন। তাৰপিছত দ্য কণ্টেক্ট বিটুইন দ্য কেম এণ্ড ফলোৱাৰ ইজ পইণ্ট অৰ লাইন কণ্টেক্ট। দ্য কণ্টেক্ট বিটুইন দ্য কেম এণ্ড ফলোৱাৰটো কি হয় যে পইণ্ট অৰ লাইন কণ্টেক্ট। ইট ইজ হায়াৰ পেয়াৰ মেকানিজিম, এইটো এটা হায়াৰ পেয়াৰ মেকানিজিম হয়। আৰু ক্লাছিফিকেশ্যন অফ দ্য ফলোৱাৰ, ক্লাছিফিকেশ্যন অফ দ্য ফলোৱাৰটো হ'ব নাম্বাৰ 1টো হ'ল নাইফ এজ ফলোৱাৰ। নাইফ এজ ফলোৱাৰটো ক্লাছিফিকেশ্যন অফ দ্য ফলোৱাৰ প্ৰথম নাম্বাৰ 1টো হ'ব নাইফ এজ ফলোৱাৰ। নাইফ এজ ফলোৱাৰ হ'ব এইটো। নাম্বাৰ 2 হ'ব এইটো হ'ব ৰোলাৰ ফলোৱাৰ। নাম্বাৰ 2 হ'ব ফ্লেট অৰ মাছৰুম ফলোৱাৰ। নাম্বাৰ 2 হ'ব ফ্লেট অৰ মাছৰুম ফলোৱাৰ। নাম্বাৰ 3 হ'ব স্ফেৰিকেল ফলোৱাৰ। তাৰপিছত নাম্বাৰ ক্লাছিফিকেশ্যন অফ কেম কি হ'ব? কেমটো ক্লাছিফিকেশ্যন হ'ব উইচ কেম। এইকেইটা কেম হৈ গ'ল, ফলোৱাৰ হৈ গ'ল আমাৰ এতিয়া কেমটো হ'ব ৱেজ কেম হ'ব, এইটো ৱেজ কেম বুলি কয়। এইটো এটা ৱেজ কেম হয় এইবিলাক। আৰু এটা আছে ৰেডিয়েল কেম, এইকেইটা হৈ গ'ল ৰেডিয়েল কেম। আৰু চিলিণ্ড্ৰিকেল কেম আছে, চিলিণ্ড্ৰিকেল কেম হ'ব এনেকুৱা, এইকেইটা হৈ গ'ল চিলিণ্ড্ৰিকেল কেম, বুজিছা। তাৰপিছত কেমৰ কিছুমান হেৰি আছে, নামাকৰণ আছে, যেনেকৈ টেকন'লজি ইউজ ইন ৰেডিয়েল কেম। টেকন'লজি কি আমি ইউজ কৰোঁ, কি টেকন'লজি আমি ইউজ কৰোঁ? এইটো হ'ব আমাৰ ভিতৰটো হ'ব বেছ চাৰ্কল। তাৰপিছতো হ'ব প্ৰাইম চাৰ্কল। এইটো প্ৰথমটো হ'ব বেছ চাৰ্কল, তাৰ বাহিৰতো হ'ব আমাৰ প্ৰাইম চাৰ্কল, হয়নে? প্ৰাইম চাৰ্কল। তাৰপিছত তাৰ বাহিৰতো হ'ব আমাৰ এইটো হ'ব পিচ চাৰ্কল, আৰু তাৰ বাহিৰতো হ'ব আমাৰ এইটো পিচ চাৰ্কল হৈ গ'ল। তো এইকেইটাই চাৰ্কল আছে। বেছ চাৰ্কলটো কি হ'ব? ৰেডিয়াছ স্মলেষ্ট ৰেডিয়াছ অফ কেম, যোনটো হ'ব সেইটো আমাৰ বেছ চাৰ্কল। আৰু যোনটো আমাৰ পিচ চাৰ্কল আছে, পিচ চাৰ্কলটো হ'ল আমাৰ ফলোৱাৰটোৱে আমাৰ কেনেকৈ কোনটো পাথ ফ'ল' কৰিছে, সেইটো হ'ব পিচ চাৰ্কল। যেনেকৈ এইটো দিয়া আছে, বেছ চাৰ্কলটো কিন্তু হয়, বেছ চাৰ্কলটো হ'ব আমাৰ ইট ইজ দ্য স্মলেষ্ট চাৰ্কল দেট কেন বি ড্ৰন টেনজেণ্ট টু ইচ প্ৰফাইল এজ এ চেণ্টাৰ অফ কেম, সেইটো হ'ব বেছ চাৰ্কল। নেক্সট আহিব পিচ চাৰ্কল। পিচ চাৰ্কলটো কি হয়? পিচ চাৰ্কলে কেম ইজ ফিক্সড এণ্ড ফলোৱাৰ ৰোটেটছ অন কেম প্ৰফাইল। কেমটো কি হ'ব? কেমটো যদি ফিক্স কৰি ৰাখোঁ আৰু যদি ফলোৱাৰটো যদি ৰোটেট কৰোঁ, এনেকৈ কেমটো ফিক্স কৰি ফলোৱাৰটো যদি ৰোটেট কৰোঁ তাৰ চাৰিওফালে, যোনটো চাৰ্কল ফৰ্ম হ'ব এইটো পিচ চাৰ্কল। প্ৰাইম চাৰ্কল কি হ'ব? ইট ইজ দ্য স্মলেষ্ট চাৰ্কল ড্ৰন টেনজেণ্ট টু দ্য পিচ চাৰ্কল। পিচ চাৰ্কল যোনটো ফৰ্ম হ'ল তাৰে যোনটো চবতকৈ সৰু ৰেডিয়াছ, সেই সৰু ৰেডিয়াছটোদি যদি এটা চাৰ্কল ড্ৰ কৰোঁ, সেইটো হ'ব প্ৰাইম চাৰ্কল। নেক্সট আহিব আমাৰ ফলোৱাৰ পচিবল মোশ্যন। ফলোৱাৰ পচিবল মোশ্যনটো হ'ব প্ৰথমে আহিব ইউনিফৰ্ম ভেল'চিটি, তাৰপিছত আহিব আমাৰ চিম্পল হাৰ্মনিক মোশ্যন, তাৰপিছত আহিব কনষ্টেণ্ট এক্সিলাৰেশ্যন এণ্ড কনষ্টেণ্ট ৰিটাৰ্ডেশ্যন, আৰু এটা চাইক্ল'ইডেল মোশ্যন। তো ফলোৱাৰ মোশ্যন একেটা আহিব, ইউনিফৰ্ম ভেল'চিটি, চিম্পল হাৰ্মনিক মোশ্যন, কনষ্টেণ্ট এক্সিলাৰেশ্যন, কনষ্টেণ্ট ৰিটাৰ্ডেশ্যন আৰু চাইক্ল'ইডেল মোশ্যন, একেটা আহিব ফলোৱাৰ মোশ্যন। তাৰপিছত নেক্সট আহিব এল মানে লিফ্ট হ'ব, থিটা মানে থিটা ৰাইজ হ'ব, হয় নাই? তো ইন কেছ অফ ইউনিফৰ্ম ভেল'চিটিৰ কেছত কি হ'ব? ইন কেছ অফ ইউনিফৰ্ম ভেল'চিটি মেক্সিমাম ভেল'চিটি অফ ফলোৱাৰ ইজ ইকুৱেল টু কিমান হ'ব? ভি ইজ ইকুৱেল টু, মনত ৰাখিবা, ভি ইজ ইকুৱেল আৰ ওমেগা, যেনেকৈ আমাৰ এন ওমেগা হৈছিল, ডিভাইড বাই থিটা ৰাইজ। চিম্পল হাৰ্মনিক মোশ্যন কোনটো হ'ব? চিম্পল হাৰ্মনিক মোশ্যন ইজ ইকুৱেল টু এল ওমেগা ডিভাইড বাই থিটা ৰাইজ ইনটু পাই বাই 2।
ইউনিফৰ্ম ইন কেছৰ ইউনিফৰ্ম ভেলচিটি ক্ষেত্ৰত এক্সিলাৰেশ্যনটো 0 হ'ব আৰু এইটো কিমান হৈ যাব এইটো হ'ব এইটো মনত ৰাখিলে হ'ল π/2 টো আছেই ওমেগা এল দা হোল স্কুৱেৰ হ'ব ওমেগা এল ডিভাইড বাই থিটা ৰাইজ গোটেইটো হোল স্কুৱেৰ হ'ব আৰু ইনটু π/2 টোত আছে মানে পাইটোৰ ক্ষেত্ৰত স্কুৱেৰ হ'ব এলৰ ঠাইত স্কুৱেৰ নহয় আৰু হ'ব আৰু এক্সিলাৰেশ্যনটো বাৰু ঠিক আছে বাকীখিনি মনত ৰাখিলে হ'ল ইন কেছ অফ ইউনিফৰ্ম ভেলচিটি গম পাইছা ইন কেছ অফ চিম্পল হাৰ্মনিক মোশ্যন গম পাইছা পেৰাবলিক মোশ্যনৰ ক্ষেত্ৰত কি হ'ব পেৰাবলিক মোশ্যনটো কোনটো হয় মই এইটো কেতিয়াবা কোৱেশ্যন সোধে পেৰাবলিক মোশ্যন কোনটো হয় কনষ্টেণ্ট এক্সিলাৰেশ্যনৰ ৰিটাৰ্ডেশ্যনটো হৈ গ'ল আমাৰ পেৰাবলিক মোশ্যন তো পেৰাবলিক মোশ্যনৰ ক্ষেত্ৰত আমাৰ ভেলচিটিটো ওমেগা এল ডিভাইড বাই থিটা ৰাইজ হয় ইনটু 2 আৰু চাইক্লয়েডৰ মোশ্যনৰ ক্ষেত্ৰত সেম ওমেগা এল ডিভাইড বাই থিটা ৰাইজ ইনটু 2 ক্লিয়াৰ তাৰপিছত দ্য কণ্টেক্ট বিটুইন দ্য কেম এণ্ড ফলোৱাৰ ইজ দ্য পইণ্ট অব্লিক লাইন কণ্টেক্ট ইট ইজ দ্য হায়াৰ পেয়াৰ মেকানিজম এইটো হায়াৰ পেয়াৰ মেকানিজম হয় এটাচ লাইন বাকী মনত থাকিলে এইখিনি আমাৰ কেম এণ্ড ফলোৱাৰ কমপ্লিট হৈ গৈছে এতিয়া আমি পঢ়িম mechanism, balancing mechanism.